আছে প্রাইম টাইম 18 জৰহাটত এটা গুটখা পেকেটৰ পৰা সৃষ্টি হোৱা কাজিয়াৰ পৰিণতিতে এগৰাকী মহিলাৰ জীৱন মৃত্যুৰে যুঁজিবলগীয়া হৈছে এটা শিখৰ পেকেটক কেন্দ্ৰ কৰি দুজনকৈ যুৱকৰ মাজত সৃষ্টি হোৱা কাজিয়া ভাঙিবলৈ গৈ গুৰুলা গুৰুকৈ পহিত হৈছে বন্তি বৰুৱা নামৰ মহিলা গৰাকী জৰহাটৰ পুদি বৰৰ ৰৌমাৰি গাঁৱত এই ঘটনা বুধবাৰে নিশা ভাওনাৰ আখৰাস্থলীত এটা শিখৰ পেকেটক কেন্দ্ৰ কৰি দুজন যুৱকৰ মাজত প্ৰথমে তৰ্কাতৰ্কি হয় বা তৰ্ক বিতৰ্ক হয় ইয়াৰ পিছত কাজিয়া নগৰীবলৈ উপদেশ দিয়া বন্তি বৰুৱা নামৰ মহিলা গৰাকীক এজন যুৱকে দুৰুহাৰ ৰডেৰে আক্ৰমণ কৰাত গুৰুতৰভাৱে আহত হয় আৰু জেএমচিএইচত বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে বন্তি বৰুৱা ঘটনা সন্দৰ্ভত আক্ৰমণকাৰী পদ্ম হাজৰিকা ওৰফে কাৰ্তিকৰ বিৰুদ্ধে পুলিবৰ থানাত গোচৰ ৰুজু কৰিছে মহিলাগৰাকীৰ পৰিয়ালে পুলিবৰ আৰক্ষীয়ে কাৰ্তিকক বিচাৰি অভিযান অব্যাহত ৰাখিছে অখৰা হৈ আছিলে গাঁৱতে অখৰা হৈ থাকোঁতে শিখৰৰ পৰা দুটা ল'ৰা কাজিয়া লাগিলা কাজিয়া লাগি আমাৰ দাদা নব পদুলিমুখত আহি মানে অখৰা কৰা ল'ৰাখিনিয়ে তাহাঁতক বুজাই বহাই ঘৰলৈ পঠিয়াই দিলে পঠিয়াই দিয়া সেই আহিলৈ আমাৰ দাদা নবহঁতৰ পদুলিমুখত ৰৈ তাহাঁতি বহুত অভদ্ৰ মান মাতিলে তাৰপৰা নবৌ দাদা ওলাই আহিলে ওলাই আহি ক'লেহি যে তহঁতি এডোখৰ বেয়া বেয়া মান নামাতিবি তহঁতি দুটা যায় এডোখৰপৰা এনেকৈ ক'লে তাৰপৰা সেইটো তেনেকৈ ক'লতো সিহঁতে শুনা নাছিলে নাছিলে তাৰপৰা দাদা আকৌ উভতি গুচি আহিলে তেনেকৈ ক'লত কৰাৰ পিছত তাৰপৰা নবৌ আকৌ অকণমান আগবঢ়াই থ'বলৈ যাওঁতে সি ঘৰৰ পৰা পটককৈ দৌৰি গৈ ৰদ এডাল আনি পিছফালৰ পৰা মানে উভতি আহোঁতে ৰদডালৰ মূৰত মাৰ মাৰি দিলে অকল অকল শিখৰৰ পৰা শিখৰৰ পৰা এটাকৈ এনেধৰণৰ ঘটনা সংঘটিত হৈছে ভয়ংকৰ ঘটনা সবিশেষ খবৰ আমি লাভ কৰিম যে কেনেদৰে ঘটনা সংঘটিত হ'ল ফোন লাইনত আছে গৌতম বৰা গৌতম আমি অধিক জানিব বিচাৰিছোঁ এই ঘটনা সন্দৰ্ভত হয় ৰশ্মিতা একাংশ গাঁৱত একাংশ যুৱক প্ৰজন্মৰ মাজত যি ধৰণৰ উশৃংখলতাই গা কৰি উঠিছে এই ঘটনাটো তাৰে এক অন্যতম উদাহৰণ হয় আৰু বৰ্তমান পুলিবৰ আৰক্ষীয়ে পদ্ম হাজৰিকা ওৰফে কাৰ্তিকৰ বিৰুদ্ধে অভিযান চলাই আছে যদিও তেওঁ পলাতক অৱস্থাত আছে আৰু এই যি দুজন যুৱকৰ মাজত এই কাজিয়া সূত্ৰপাত ঘটিছিলে তেওঁলোকে অতি অস্থায়ব্য গালি গালাজ কৰিছিলে আৰু তাৰ বাবেই বন্তি বৰুৱা নামৰ মহিলাগৰাকীয়ে তেওঁৰ স্বামীয়ে দুজন যুৱকৰ মাজত কাজিয়া ভাঙিবৰ বাবে আহিছিলে আৰু সামাজিক বাতাবৰণ যাতে বিনষ্ট নহয় তাৰ বাবে তেওঁলোকক ঘৰলৈ যাবলৈ অনুৰোধ কৰিছিলে আৰু তাৰ পৰিণতিতে এই মহিলাগৰাকীক আক্ৰমণৰ লক্ষ্য কৰি লয় আৰু লোহাৰৰ ৰডেৰে উপৰ্যুপৰি আক্ৰমণ কৰাৰ ফলত অতিকৈ সংকটজনক অৱস্থাত বৰ্তমান জে এম চি এইচৰ চিকিৎসাধীন অৱস্থাত আছে আৰু এইখন এখন প্ৰতিচ্ছবিহে আৰু আৰক্ষী সূত্ৰৰ পৰা জানিব পৰাৰ মতে যে ৰাগিয়াল দ্ৰব্য সেৱন কৰাৰ বাবেই হিতাহিত জ্ঞান হেৰুৱাই পদ্ম হাজৰিকা ওৰফে কাৰ্তিকে এই দুষ্কাৰ্য সংঘটিত কৰা বুলি সন্দেহ কৰা হৈছে আৰু বিশেষকৈ গ্ৰাম্যাঞ্চলসমূহত একাংশ যুৱকৰ মাজত শেহতীয়াকৈ যেনেধৰণৰ ৰাগিয়াল দ্ৰব্য প্ৰচলন বৃদ্ধি পাইছে ই এটা অন্যতম উদাহৰণ হয় আৰু সকলোৱে দাবী কৰিছে যে এই ঘটনাৰ যিগৰাকী অভিযুক্ত পদ্ম হাজৰিকা ওৰফে কাৰ্তিক তেওঁৰ ওপৰত যাতে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হয় ৰশ্মিতা নিশ্চয়কৈ ধন্যবাদ জনাইছো গৌতম আপোনালৈ ফালে গোসাইগাঁৱত জব্দ কৰা হৈছে প্ৰায় 3 কোটি টকাৰ গাঁজা এখন 10-চকীয়া ট্ৰাকত জব্দ কৰা হৈছে বুজন পৰিমাণৰ গাঁজা ট্ৰাকখনৰ গোপন চেম্বাৰৰ পৰা গাঁজাখিনি জব্দ কৰা হৈছে ট্ৰাকখনৰ চালকসহ 3 জনক আৰক্ষী আটক কৰিছে দ্বিতীয় 2 চালক ৰবি কুমাৰ আৰু ৰাহুল কুমাৰ আৰু এজন খালাচী পুনৰবাৰ জনাইছো যে এনেধৰণে এতিয়া ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 3 কোটি টকাৰ গাঁজা গোসাইগাঁৱত এনেধৰণে ট্ৰাকৰ পৰা জব্দ কৰা হৈছে গাঁজা এখন 10-চকীয়া ট্ৰাকত জব্দ কৰা হৈছে বুজন পৰিমাণৰ গাঁজাখিনি ট্ৰাকখনৰ গোপন চেম্বাৰৰ পৰা গাঁজাখিনি জব্দ কৰা হৈছে ট্ৰাকখনৰ চালকসহ 3 জনক আৰু খ্যাত কৰিছে দুটা 2 চালক ৰবি কুমাৰ আৰু ৰাহুল কুমাৰ আৰু এজন খালাচী খবৰ ইচ্ছা বাতৰি সময় হৈছে এটি বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল কংগ্ৰেছে জনক গণভিত্তি হেৰুৱাই পেলাইছে কংগ্ৰেছ যিহেতু তেওঁলোকৰ যি মূল যি চিন্তাধাৰা সেই চিন্তাধাৰাৰ পৰা মাজে মাজে আঁতৰি অহাৰ কাৰণে তেওঁলোকক হিন্দুসকলেও গ্ৰহণ কৰা নাই
আৰু মুছলমান সকলোৱে 100% তেওঁলোক গ্ৰহণ কৰা নাই 19% মুছলমান লোকে মোদী প্ৰধানমন্ত্ৰী হ'ব 15% মুছলমান ভাৰতবৰ্ষৰ মুছলমানে মোদী প্ৰধানমন্ত্ৰী হৈ থকাটো বিচাৰে যিসকলে নিবিচাৰে তেওঁলোক বহুদা বিভক্ত তেওঁলোকৰ 100% যি ভোট সেই ভোট কংগ্ৰেছত নপৰে গতিকে এই ধৰণৰ অংকসমূহ কৰি বিভিন্ন কংগ্ৰেছী নেতাসকলে বিশেষকৈ হিন্দু কংগ্ৰেছী নেতাসকলে চিন্তা চৰ্চা কৰি তেওঁলোকৰ যি ডেষ্টিনেশ্যন গন্তব্যস্থান বিজেপিয়ে বুলি তেওঁলোকে ঠাৱৰ কৰি লৈছে আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত যিহেতু বিজেপিৰ দুৱাৰখন বৰ্তমান খোলা তেওঁলোকে কংগ্ৰেছৰ নেতাসকলক স্বাগতম জনাই বিজেপিত গ্ৰহণ কৰিছে আৰু তেওঁলোকক বিভিন্ন কাম দিয়া হৈছে তেওঁলোকক মুখ্যমন্ত্ৰী পৰ্যন্ত পদবী তেওঁলোকক যচা হৈছে তেনে ক্ষেত্ৰত কংগ্ৰেছৰ নেতাসকলে বিজেপিত সম্ভাৱনীয়তা দেখা পাইছে আৰু সম্ভাৱনীয়তা দেখা পাই তেওঁলোক বিজেপিলৈ আহিবলৈ ধৰিছে আৰু এই প্ৰক্ৰিয়াৰ যোগেদি ক্ষতিগ্ৰস্ত হৈছে কংগ্ৰেছ কাৰণ কংগ্ৰেছ এটা নেৰেটিভৰ সৃষ্টি কৰিব পৰা নাই এটা পতিয়ঞ্জ এটা কনভিনচিং নেৰেটিভ সৃষ্টি কৰিব পৰা নাই যিটো নেৰেটিভ ভাৰতবৰ্ষৰ হিন্দুসকলে গ্ৰহণ কৰিব পাৰে যিটো নেৰেটিভ মুছলমানসকলে গ্ৰহণ কৰিব পাৰে তেওঁলোকে মুছলমানৰ সপক্ষে মন্তব্য দিয়াৰ পৰা বিভিন্ন সময়ত বিৰত থাকে ইয়াৰ কাৰণটো হৈছে মুছলমানৰ সপক্ষে মন্তব্য দিলে কৌশলগতভাৱে বিজেপিয়ে তেওঁলোকক মুছলমানক তোষামোদ কৰা বুলি কয় আৰু যি এক ছফ্ট হিন্দুত্বৰ নীতি গ্ৰহণ কৰিছে সেই নীতিকো হিন্দুসকলে গ্ৰহণ কৰা নাই এই মুহূৰ্তত সেইকাৰণে ক'ব লাগিব কংগ্ৰেছত দুৰ্মুঠুৰ অৱস্থা ৰাহুল গান্ধীয়ে যি যাত্ৰা আৰম্ভ কৰিছে এই যাত্ৰাসমূহ পৰিলক্ষিত হৈছে তেওঁ নিজক বেছিকৈ গুৰুত্ব দিয়া তেওঁ নিজৰ যি ভাৱমূৰ্তিত পৰিৱৰ্তন কৰাৰ চেষ্টা এই যাত্ৰাসমূহৰ যোগেদি কৰা পৰিলক্ষিত হৈছে দলতকৈ তেওঁ নিজকে বেছিকৈ গুৰুত্ব দিছে ইতিহাসৰ পাতত তেওঁৰ নাম যাতে থাকি যায় বা ইতিহাস বা তেওঁক যি সময়ত বিভিন্ন কথাৰে তুচ্ছতাচিল্য কৰাৰ এক পৰিৱেশ সৃষ্টি হৈছিল সেই পৰিৱেশ যাতে অনাগত সময়ত নাথাকে সেই কথা সন্মুখত ৰাখি ইলেক্টৰেল পলিটিক্সক এলাগি কৰি যাত্ৰা কৰা পৰিলক্ষিত হৈছে যাৰ পৰিপ্ৰেক্ষিতত কংগ্ৰেছ দলটো ক্ষতিগ্ৰস্ত হোৱা বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব বিচাৰে আৰু ইয়াৰেই কাৰণ হৈছে কংগ্ৰেছী নেতাসকলে সুযোগ বুজি বিজেপিত যোগদান কৰিছে আৰু বিজেপিয়েও তেওঁলোকক গ্ৰহণ কৰিছে কাৰণ মই পুনৰ কৈছোঁ চিন্তাধাৰা এৰিহে তেওঁলোক বিজেপিলৈ আহিছে কোনো এজন ব্যক্তিক আমি মন কৰা নাই যিজনে কংগ্ৰেছৰ চিন্তাধাৰা লৈ বিজেপিত আহিছে আৰু বিজেপিক সেই চিন্তাধাৰাৰে প্ৰভাৱিত কৰিবলৈ চেষ্টা কৰিছে তেনেধৰণৰ আমি উদাহৰণ দেখা পোৱা নাই আৰু মই পুনৰ কৈছোঁ কংগ্ৰেছৰ চিন্তাধাৰা বিজেপিৰ কাৰণে প্ৰত্যাহ্বান নহয় বিজেপিৰ কাৰণে প্ৰত্যাহ্বান হৈছে বামপন্থী চিন্তাধাৰা বামপন্থীসকলে নিৰ্বাচনত অৱতীৰ্ণ হৈ সফল নহ'বও পাৰে কিন্তু বামপন্থীত বিশ্বাস কৰা এই বামপন্থী চিন্তাধাৰাত বিশ্বাস কৰা দেশত বহু লোক আছে গতিকে সেই লোকসকলক প্ৰভাৱিত কৰাৰ চেষ্টাই হৈছে বিজেপিৰ আৰু সেই চেষ্টা কৰিবলৈ বা সেই কাম কৰি থাকিবলৈ বিজেপি সফলত থাকিব লাগিব গতিকে কংগ্ৰেছে বিশ্বখন যদি ৰাজনৈতিকভাৱে বিশ্বখন যদি কংগ্ৰেছে বিজেপিলৈ আহে আৰু বিজেপিয়ে যদি সেই প্ৰক্ৰিয়াৰে যদি শাসনত থাকিব পাৰে তেতিয়া বিজেপিৰ দৰ্শকে বিশ্লেষণ আগবঢ়ালোঁ কাৰণ অতি সম্প্ৰতি দেখা পোৱা গৈছে অসমতে নহয় সমগ্ৰ ভাৰতবৰ্ষতে এজন এজনকৈ কংগ্ৰেছ নেতা বিজেপিলৈ যাবলৈ আৰম্ভ কৰিছে বিজেপিত তেওঁলোকে যোগদান কৰিছে আৰু ইয়াৰ কাৰণে বিজেপিয়ে এখন কমিটি গঠন কৰিছে যিখন কমিটিৰ এজন অন্যতম সদস্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কমিটিখনৰ কামেই হৈছে কংগ্ৰেছী নেতাসকলক যোগাযোগ কৰা তেওঁলোকক প্ৰভাৱিত কৰা তেওঁলোকক পতিয়ন নিয়া আৰু পতিয়ন নিয়াই কনভিন্স কৰি বিজেপিলৈ অনা তেওঁলোকে সেইধৰণে ছিলেক্ট কৰি সেই নেতাজনে যিসকলকে প্ৰতিনিধিত্ব কৰে সেইসকল লোকৰ যি ডেম'গ্ৰাফি জনবিন্যাস সেই জনবিন্যাসকো অধ্যয়ন কৰি সেইকাৰণে সেইধৰণে কিছু নেতাক গৈ অহা পৰিলক্ষিত হৈছে গতিকে অনাগত সময়ত এই ৰাজনীতি কিদৰে আগবাঢ়ে 2024ৰ নিৰ্বাচনত এই ৰাজনীতিয়ে কিধৰণে প্ৰভাৱ পেলাব সেই সময়ে ক'ব এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ শিৰোনাম দখল কৰিছে এই বাতৰিয়ে অৰ্থাৎ কংগ্ৰেছীসকলে বিজেপিলৈ অহাৰ যি বাতৰি এই বাতৰিয়াই কিছুদিন ধৰি শিৰোনাম দখল কৰি আহিছে পৰিসংখ্যাসমূহ মই দিলোঁৱেই আপোনালোকৰ মন্তব্য কৰিব পাৰে এনেধৰণে বিজেপিলৈ অহা নেতাসকল সুবিধাবাদী নে কি আপোনালোকে কিভাবে মন্তব্য কৰিব পাৰে আৰু বিজেপিয়ে যেনেবোৰ এটা গ্ৰহণ কৰিছে এই বিজেপিৰ এই পদক্ষেপকো আপোনালোকে কিদৰে লয় মন্তব্য কৰিব পাৰে আমাৰ কমেণ্ট বক্সত মন্তব্য কৰিব পাৰে আমাৰ সৈতে সংযুক্ত হৈ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত আপোনালোকে মন্তব্য কৰিব পাৰে আপোনালোকৰ মন্তব্য আমাৰ চালিকা শক্তি কেৱল এই বাতৰিয়ে নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ নমনা কিছুমান কথা কেতিয়াবা চিৰাচৰিতভাৱে মনা নাযায় বহু সময়ত কিছুমান বাধা ভাঙি পাৰ কৰি দিয়া যায় বহুত বেছি বহলাই কোৱাৰ ভয়টো প্ৰয়োজন নাই কাষতে আপুনি দেখিছে প্ৰেমে যে বাধা বয়স নামানে এইগৰাকী যিগৰাকীক আমি কাষত দেখুৱাই আছোঁ সমান্তৰালকৈ তেওঁৰ সৈতে এয়া বিবাহ হোৱাৰ সময়ৰ তেওঁলোকৰ 18 বছৰীয়া এটি কিশোৰীও আছে তাৰ পাছতো
তেওঁ তাৰ পৰা পলাই যাব লগাৰ দৰে ঘটনা কিয় সংঘটিত হ'ল কিহৰ বাবে নিজৰ ঘৰখন এৰি আনলৈ বুলি গুচি গ'ল যোৱাৰ সময়ত স্বামীক সুধিছিল যে আজি দালি ভাজি বনাবা মোক কিন্তু দুই বজাৰ লগে লগে বেংকৰ পৰা লৈ আহিবা বেংকৰ কামকেইটাত পটককৈ কৰিয়ে মই ঘৰলৈ গুচি আহিম ডেৰ বজাতে স্বামীয়ে গোটেইখিনি বনাই আটাইখিনি সাজু কৰি দালিয়ে ভাজিয়ে গোটেইখিনি বনাই বেংকত গৈ উপস্থিত হৈছিল আৰু গৈ পায়ে দেখে তেওঁৰ শ্ৰীমতী নাই নাই যে মানে আৰু নাই ইফালে বিচাৰিছে সিফালে বিচাৰিছে সম্পৰ্কীয় খুঁজিছে পেহীয়েকক খুঁজিছে খুৰী খুৰীয়েকক খুঁজিছে কেতিয়াবা কেতিয়াবা মেল মাৰিবলৈও যায় বিয়নী মেললৈ তাকো সুধিছে তেওঁলোকৰ গোটৰ মিটিঙৰ কথা তাতো সুধিছে ক'ত ক'ত সোধা নাই এইগৰাকী স্বামী যিগৰাকী অসহায় তাৰ পাছতে গম পালে যে তেওঁৰ পত্নী আৰু নাই কাৰণ তেওঁক পত্নী হিচাপে নহয় দেৱব্ৰত শইকীয়া কংগ্ৰেছ নেৰিবলৈ হাক বচন মাতৃ হেমপ্ৰভা শইকীয়াৰ পুত্ৰৰ ৰাজনৈতিক জীৱনক লৈ নিউজ ১৮ৰ প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ সহধৰ্মিনী হেমপ্ৰভা শইকীয়া প্ৰথমটো সাক্ষাৎকাৰ দেৱব্ৰত মূল নৰসিংহ কেতিয়াও ভুল নকৰে আৰু ইতিমধ্যে দেৱব্ৰত শইকীয়াক উল্লেখ কৰিছিল যে তেওঁক দল এৰি নাযাবলৈ মাতৃয়ে তেওঁক ফোন কৰিছিল আৰু কংগ্ৰেছৰ সেই আদৰ্শ সেই নীতিৰ প্ৰতি সন্মান জনাই কংগ্ৰেছ দলতে থাকিবলৈ আচলতে দেৱব্ৰত শইকীয়াক মাতৃয়ে কৰিছিল সেই টেলিফোন আৰু সেই কথা তেওঁ সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছিল আৰু কি কি কথা কৈছিল তেওঁ সেই কথা উল্লেখ কৰিব যে কংগ্ৰেছৰ খহনীয়াক লৈ বৰ্তমান চিন্তিত হেমপ্ৰভা শইকীয়া আৰু নিউজ ১৮ৰ আগত তেওঁ কংগ্ৰেছৰ হৈ কি কি তেওঁৰ আশা আছে বা দলটো ভেটি সুদৃঢ় কৰিবলৈ কি কি তেওঁ আহ্বান জনাইছে তেওঁ কংগ্ৰেছৰ নেতাকৰ্মীসকলক লগতে পুত্ৰকো সেই সন্দৰ্ভত আমি আগবঢ়াইছোঁ নিউজ ১৮ৰ এক্সক্লুচিভ সাক্ষাৎকাৰ হেমপ্ৰভা শইকীয়া সি কৈছে মায়ে কৈছে মাৰ কথা ৰাখিব লাগিব সেইটো কথা ঠিক নহয় মই কৈছোঁ তাক আৰু তাৰ নিজৰো বুদ্ধি বিবেচনা আছে সিও তাৰো মেচিয়ৰিটি হৈছে সি নিজৰ ফালৰ পৰাই কংগ্ৰেছ দল এৰি সি নাযায় অৱশ্যে হয় মই তাক কৈছোঁ দল এৰি পেলাই এটা মানে বদনাম এটা যাতে নকৰ আৰু আমিতো সিটো জন্মৰ পৰাই কংগ্ৰেছেই কাৰবাৰ দেখিছে কংগ্ৰেছৰ ঘৰতেই জন্ম হয় গতিকে হাৰে হিমজয়ী কংগ্ৰেছী গতিকে সিও ভাবিবই নোৱাৰে মই ভাবোঁ সি ভাবিব নোৱাৰে বেলেগ দল দললৈ গুচি যোৱা আৰু বিশেষকৈ এইটো সময়ত দেখা গৈছে বিধায়কসকলে বা মানুহবিলাকে দল এৰি কংগ্ৰেছ দল এৰি বিজেপিত গুচি গৈছে মই বিশ্বাস নকৰোঁ যে তেওঁলোকে বিশ্বাস বিজেপিৰ নীতি আদৰ্শত বিশ্বাস কৰি পেলাই গৈছে সেই কথা মোৰ মনে নধৰে মই ভাবোঁ তেওঁলোকক বহুত ভাবুকি দিয়া হৈছে প্ৰলোভন দেখুওৱা হৈছে সেইকাৰণে তেওঁলোকে যাবলৈ বাধ্য হৈছে বুলি ভাবোঁ মানে চবেই নহয় কিছুমানে আৰু দেৱব্ৰতৰ নিজৰ বিচাৰ বুদ্ধি আছে সি মেচিয়ৰ ল'ৰা গতিকে মোৰ কথামতেই যে সি নাযায় সেইটো কথা নহয় তাৰ নিজৰ বুদ্ধি বিবেচনা মতে সি ভাবিছে আৰু হেমপ্ৰভা শইকীয়াৰ এই মন্তব্যৰ পিছতে কংগ্ৰেছ দলত হয়তো কিছু উশাহ ঘূৰি আহিব ইতিমধ্যেই আমি আগবঢ়াইছোঁ যে কংগ্ৰেছৰ এক সূত্ৰযোগে জানিব পৰা গৈছে যে যোৰহাট লোকসভা সমষ্টিৰ পৰা এতিয়া দেৱব্ৰত শইকীয়াৰ টিকট প্ৰায় নিশ্চিত হৈছে আৰু মাতৃৰ সেই ইতিমধ্যে প্ৰতিক্ৰিয়া লাভ কৰা গৈছে যে তেওঁ বিচাৰিছে যে তেওঁৰ পুত্ৰ যাতে কংগ্ৰেছতে থাকক আৰু সেই খবৰো ইতিমধ্যে লাভ কৰা গৈছে যে আগন্তুক নিৰ্বাচনত যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াব দেৱব্ৰত শইকীয়াই
পৰৱৰ্তী খবৰ এতিয়া অনিচ্ছাত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰক্ৰিয়া এতিয়াও কেন্দ্ৰীয় চৰকাৰৰ বিবেচনাধীন হৈ আছে সমগ্ৰ বিষয়টো মন্ত্ৰী গোটৰ কমিটিয়ে চূড়ান্ত প্ৰতিবেদন দিব পৰা নাই কেন্দ্ৰক বিগত বিজেপি চৰকাৰৰ দিনত ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত গঠন হৈছিল মন্ত্ৰী গোটৰ কমিটি আলোচনাতে সীমাবদ্ধ আহোম মৰাণ মটক চুতীয়া কোচ ৰাজবংশী আৰু চাহ জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো বিধায়ক ভৰত চন্দ্ৰ নৰহৰ প্ৰশ্ন উত্তৰত বিভাগীয় মন্ত্ৰী ৰণুজ পেগুৱে বিধানসভাত এই তথ্য সদৰি কৰিছে আৰু আলোচনা সময় আছে এই বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ